আজি আমি আমাৰ এই ভিডিঅ'টোৰ যোগেদি পাঠ্যক্ৰম বা কাৰিকুলামৰ বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিম আমি ইতিমধ্যে পাঠ্যক্ৰম কি হয় পাই আহিছোঁ ক'বলৈ গ'লে পাঠ্যক্ৰমক মানৱ সম্পদৰ পূৰ্ণ বিকাশৰ এক আহিলা বুলি ক'ব পাৰি সহজ অৰ্থত চাবলৈ গ'লে বিদ্যালয়ত শিকোৱা বিভিন্ন বিষয়ৰ সমষ্টিকেই পাঠ্যক্ৰম বুলি কোৱা হয় আনহাতে বহল অৰ্থ যদি চাব যাওঁ তেন্তে পাঠ্যক্ৰম বুলি যদি কওঁ তেতিয়া ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ৰ ভিতৰত বা বাহিৰত দুয়োটাতে লাভ কৰা অভিজ্ঞতা বুজোৱা হয় পাঠ্যক্ৰমে বিভিন্ন পৰিৱেশৰ পৰা লাভ কৰা জ্ঞানক বুজায় যিবোৰ উপযুক্তভাৱে বাস্তৱ জীৱনত ব্যৱহাৰ কৰি বা তাৰ পৰা আহৰণ কৰা জ্ঞানেৰে ছাত্ৰ ছাত্ৰীয়ে সমাজৰ একোজন উপযুক্ত ব্যক্তি হিচাপে নিজকে গঢ়ি তুলিব পাৰে এতিয়া অহা চাওঁ যে পাঠ্যক্ৰমৰ বৈশিষ্ট্যবোৰ কি কি পাঠ্যক্ৰমে ক'ৰ্চটোৰ শেষত ছাত্ৰ ছাত্ৰীসকলে কি কি শিকিব পাৰিব বা কিমান কি জ্ঞান আহৰণ কৰিব পাৰিব তাক নিৰ্ধাৰণ কৰে ছেকেণ্ডটো হৈছে শিক্ষাৰ যি নিৰ্ধাৰিত লক্ষ্য থাকে তাত উপনীত হ'বৰ বাবে ছাত্ৰ ছাত্ৰীৰ জ্ঞান বোধ কৌশল মনোভাৱ আদিৰ দৰে যিবোৰ উপাদানৰ প্ৰয়োজন থাকে সেইবোৰ পাঠ্যক্ৰমত সুন্দৰভাৱে সুশৃংখলিতভাৱে অন্তৰ্ভুক্ত কৰা থাকে ইয়াৰ উপৰিও পাঠ্যক্ৰম ফ্লেক্সিবল হয় ছাত্ৰ ছাত্ৰীৰ প্ৰয়োজনীয়তা সামাজিক ব্যৱস্থাৰ প্ৰয়োজনীয়তা শিক্ষাৰ নতুন নতুন ধাৰা আদি অনুসৰি পাঠ্যক্ৰম প্ৰয়োজন সাপেক্ষে সলনি কৰিব পাৰি বা পাঠ্যক্ৰমত নতুন নতুন বস্তু বা নতুন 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 বিষয় অন্তৰ্ভুক্ত কৰিব পাৰি পাঠ্যক্ৰমত যিখিনি কণ্টেণ্ট থাকে বা যিখিনি শিকিবলগীয়া কথা থাকে সেইবোৰ ছিকুৱেঞ্চ হিচাপে পাঠ্যক্ৰমত সজোৱা থাকে মানে আমাৰ ক'বলৈ গ'লে কণ্টেণ্টবিলাক সদায় সহজৰ পৰা জটিললৈ মানে প্ৰথমতে চিম্পুল থাকিব তাৰ পৰা লাহে লাহে কমপ্লেক্স সেনেকৈ বস্তুখিনি ক্ৰমান্বয়ে আগবঢ়াই নিয়া হয় পাঠ্যক্ৰমে ইনক্লুচিভিটি অনুসৰণ কৰে মানে পাঠ্যক্ৰমই বিভিন্ন পটভূমিৰ বা বেকগ্ৰাউণ্ডৰ পৰা অহা বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰীৰ সাংস্কৃতিক অৰ্থনৈতিক ভাষিক সকলোবোৰ দিশক সামৰি লয় পাঠ্যক্ৰমে ছাত্ৰ ছাত্ৰীৰ বৰ্তমানৰ সামাজিক অৰ্থনৈতিক বা প্ৰযুক্তিগত দিশৰ ধাৰাসমূহৰ সৈতে মিলাই ভৱিষ্যতৰ বিভিন্ন ভৱিষ্যতত আহিবলগীয়া বিভিন্ন প্ৰত্যাহ্বানৰ বাবে ছাত্ৰ ছাত্ৰীসকলক প্ৰস্তুত কৰে ইয়াৰ উপৰিও পাঠ্যক্ৰমে বিষয়বস্তুৰ সামগ্ৰিক বুজাবুজিৰ বাবে বিভিন্ন বিষয়ৰ মাজত সংযোগ স্থাপনো স্থাপন কৰাৰ ওপৰতো এনকাৰেজ কৰে ইয়াৰ লগতে পাঠ্যক্ৰমে কোনো বিষয়ৰ থিয়ৰিটিকেল নলেজৰ লগতে সেইবোৰৰ যিখিনি প্ৰেক্টিকেল এপ্লিকেচন থাকে দুইখিনিকে সামৰি লয় গতিকে এইকেইটাই আছিলে পাঠ্যক্ৰমৰ বৈশিষ্ট্যবিলাক গোট থেংক ইউ